যোৱাকালি মই ৰাস্তাৰে আহি থাকোঁতে এই যিটো ভঙা স্পীকাৰ আছিলে এইটো পৰি আছিলে এই চাউণ্ড বক্সটো তো মই ভাবিলোঁ মোৰ যিটো ছাবউফাৰ আছিলে সেইটো বহুত সৰু হয় মোৰ ছাবউফাৰ যিটো আছে মোৰ স্পীকাৰ সেইটো বহুত ডাঙৰ 8 ইঞ্চিৰ কিন্তু মোৰ যিটো এনক্ল'জাৰ আছে এইটো বহুত সৰু হয় তো ভাবিলোঁ এইটোৰে চাগে এটা ভাল হেভি এটা ছাবউফাৰ এনক্ল'জাৰ হ'ব পাৰে তো পিছত মই উঠাই আনি কি বনাই দিলোঁ চাওক এয়া চাওক এইটো দেখা পাই আছে না এইটো এটা ছাবউফাৰ সেই ভঙা স্পীকাৰটোৰ পৰা ভঙা বক্সটোৰ পৰা এইটো বনালোঁ আৰু বিশ্বাস কৰক কি লেভেলৰ ই চাউণ্ড প্ৰভাইড কৰে প্ৰথমতে মই আপোনালোকক এইটো কেনেকৈ বনালোঁ গোটেইখিনি বস্তু দেখুৱাই আছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকক তাৰপিছত চাউণ্ড টেষ্টিং কৰোঁ